অসমৰ লগতে দিনকৰবাসীও শোকত ভাঙি পৰিছোঁ। আমাৰ এই অনুষ্ঠানৰ যোগেদি আমি তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আশা কৰিছোঁ তেখেতৰ আত্মাই চিৰশান্তি পাওক। লগতে তেখেতে আমাৰ মাজৰ পৰা আঁতৰি গৈ য'ত আছে সুখত থাকক তাৰে কামনা কৰিলোঁ। অসমৰ লগতে আমি দিনকৰবাসী ৰাইজেও কামনা কৰিছোঁ যাতে তেখেতে অমৰ হওক, তেখেত সদায় আমাৰ মাজত মানে আত্মাৰ শান্তিৰ কাৰণে আৰু তেখেতক আমি সকলো যুৱ প্ৰজন্মই জীয়াই ৰাখিব লাগিব আৰু সেইকাৰণে সকলো যুৱক যুৱতী ওলাই আহিছে, আমাৰ গাঁৱৰ মহিলা ওলাই আহিছে। জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা, জয় জুবিন দা, জুবিন দা অমৰ হওক, জুবিন দা অমৰ হওক, জুবিন দা সদায় আমাৰ অন্তৰত থাকিব। জুবিন দাক আমি বহুত বেছি ভাল পাওঁ। জুবিন দাৰ গান আমি সৰুৰ পৰা এইখিনি ইমান ডাঙৰ হলো আমি সদায় শুনি আহি আছো। আমাৰ সুখতো জুবিন দা, দুখতো জুবিন দা। জুবিন দাক আমি কেতিয়াও পাহৰিব নোৱাৰো। বহুত বেছি ভাল পাওঁ জুবিন দাক। জুবিন দাৰ কাৰণে কালিৰ পৰা এনেকুৱা শুই আছিলো, শুই থাকোতে হঠাৎ সুখতো পাই এনেকুৱা লাগি যে কোনোদিনো জুবিন দাক হাতখন চুই পোৱা নাই, ওচৰৰ পৰা দেখি পোৱা নাই। জুবিন দাক এনেকুৱা লাগি যে নিজৰ কোনোবা এজন ঘৰৰে মানুহ ঢুকাইছে এনেকুৱা লাগি যে জুবিন দাৰ ওপৰত ভাষা নাই আৰু হঠাৎ নোহোৱা হৈ যোৱাৰ কাৰণে আজি আমি জুবিনৰ কাৰণে ফটোত ফুলৰ মালা পিন্ধাব লগা হৈছে, এনেকে চাকি লগাব লাগে। কোনো সপোনতো ভবা নাছিলো জুবিনৰ কাৰণে। বহুত বেছি দুখ অনুভৱ কৰিছে। মানে বহুত দি থৈ যোৱা যেন আমাৰ লাগিছে। যেতিয়াই মন বেয়া লাগে অকল জুবিন দাৰে গান শুনো। জুবিন দাৰ যিটো স্পষ্টবাদী মানে নিস্বাৰ্থপৰ তেখেত আছিল, তেখেতৰ কথাবিলাক মানে বহুত ভাল লাগিছিল। তেখেতে সদায় মানে কেনেকুৱা মানে সাম্প্ৰদায়িক কথাবিলাক কৈ কেনে আমাৰ মাজত তেখেতে যিটো মৰম আৰু আদৰ আমাক দি থৈ গৈছে, তেখেতক আমি সদায় মহান হিচাপে আমাৰ মাজত জীয়াই ৰাখিবলৈ চেষ্টা কৰিম আৰু তেখেতক যিমান পাৰোঁ আমাৰ পৰা সদায় মানে মৰম আৰু আশীৰ্বাদেৰে তেখেতক আমি জীয়াই ৰাখিব চেষ্টা কৰিম আমাৰ অসমবাসী ৰাইজৰ মাজত। Stay informed, stay ahead. News NE 365